অ' মাইণ্টাৰ ষ্টুডেণ্ট ৱেলকম টু আইডুকেশ পেলাই আজি আমি ক্লাছ কৰিব এ বি এছ ওড়িশা আদৰ্শ বিদ্যালয় সংগঠনৰ যি টু থাউজেণ্ড টুৱেণ্টি টু ৰ' প্ৰৱেশিকা পৰীক্ষা হ'ব সেইপাই আমি আজিৰ ক্লাছ টি মাথ ক্লাছ কৰিব বা গণিত তৃতীয় পাঠ ক বিষয় হ'ল কেতিয়ক আৱদ্ধ চিত্ৰ এই চাপৰ টি আজি আমি

স্টাইলিশ বা লেখনী যেটা ব্যবহার করে ব্রেল লেখা যায় ওকে তো এবি সি ডি জেড পর্যন্ত যে অক্ষর কো ব্রেল সাহায্যে প্রকার লেখা যায় দেখ তুমি মানে এই যে ব্রেল লিপ্র জেড পর্যন্ত মু রয়েস্ট করি তুমি মানে এটা মনে রকিদ এ কিপর লেখা যায়ে বি কিপর লেখা যায়ে সি উপরে দিটা ডট ডি রোভি এই এ ঠার জেড পর্যন্ত সব মনে রকিদ চিত্রটি দেখিপার তুমি স্ক্ৰিনশট বি কৰি পাৰি ন ৰখি পাৰিব এই যে এই দেখিব পাৰিব তাৰপৰা দেখ বি সংখ্যা অৱস্থিত অক্ষৰক চিহ্ন হৈ অক্ষৰগুড়িক অতি ব্ৰেলে আৰু বিন্দুমান ক্ৰমান্বয়ে যোড়িবা ৰেখাখণ্ড অ ত্ৰিভুজ সমকল্ৰিভুজ আকৃতি এইচবু চতুৰ্ভুজ আকৃতি আয়তচিত্ৰ আকৃতি সম্ভৱ ত্ৰিভুজ এই বিভিন্ন সমদ্বিহ ত্ৰিভুজ এইবোৰ আকৃতি দেখিবলৈ মিলি থাকে তাৰপৰা কোৱশ্চিন্ তিনি বাহদ্বাৰ আবদ্ধ ক্ষেত্ৰত ত্ৰিভুজ কোৱা যায় কাৰণ তিনি বাহুদ্বাৰ আবদ্ধ ক্ষেত্ৰত ত্ৰিভুজ কয় অকে কোণ মাপ অনুসাৰে ত্ৰিভুজ তিনি প্ৰকাৰ তুমি জাতিছ সম কোণে ত্ৰিভুজ সম কোণিত্ৰিভুজ এইভাৱ সম কোণে ত্ৰিভুজ সূক্ষ্ম কোঁ ত্ৰিভুজ এইটা সূক্ষ্ম কোণী ত্ৰিভুজ স্থূল কোণ ত্ৰিভুজ ক'লে গোটেই কোণ নৱেজ অধিকা হ'লে তাকে স্থূল কোণেতভুজ বুজিহে যোন ত্ৰিভুজ কোণ সূক্ষ্ম কোণ তাক সূক্ষ্ম কোণি বা স্থূল কোণ জান বাহুতজ্ঞ অনুসাৰে ত্ৰিভুজ তিনি বাহু সমবু সম কয় যাণ তিনিটাক বাহু সমান সম দিবাহ কহিলেন যার দিইটা সমান স্মান বিষম বাহু কহিল সরি বিষম বাহু কহিলেন যেটা কাহ বাহ কৌশিত সানের নুপরে আয়ত ক্ষেত্র যে চতুর্ভুজ বিপরীত বাহুদগ্ধ পরস্পর সামান প্রত্যেক নবে তা কে আয়ত চিত্র জায়ল আর্গচিত্র কলে যার যে আয়ত চিত্র বাহুদগ সান প্রত্যেক বাহু সান হব তা বর্গচিত্র বুঝি হল প্রত্যেক নাইনটি ডিগ্রি হওয়ার দরকার আকে তাপরে আপনার প্রশ্নমে যা তো প্রশ্নগুলো দেখা কোশ্চিন আনসর চেষ্টা করা त प्रथम को देख कोन दिन्छ कन किन् ग ख ग्रिभुजले क ख सेमी ख ग पाँच सेमी आ ग आउ गत सेमी मैले तिनटा बाहु केहीका सब समान नुहति तिहाति एउटा विषम बाहु त्रिभुज हे विषम बाहु हे बुझिपाउपर दुई नम्बर क्वश्चिन्टाको देख दुई नम्बर क्वश्चिन् एट देख क ख ग त्रिभुजले गोट क ख बाहु पाँच सेमी ख ग तिन सेमी आ आउ गएपछि पाँच सेमी

ପାଞ୍ଚ ନମ୍ବ କୋଶ୍ଚିନ୍ କ ଖ ଗ୍ରିଭୁଜ କେତୋଟି ବାହୁ ଅଛି ତୁମେ ଜାଣିଛ ପାଞ୍ଚ ନମ୍ବ କୋଶ୍ଚିନ୍ ଦେଖ ଅପସନ୍ ସି ତିନୋଟି ବାହୁ କାରଣ ଗୋଟେ ତ୍ରିଭୁଜରେ ନିହାତି ତିନିଟା ବାହୁ ଦ୍ୱାରା ଆବଦ୍ଧ କ୍ଷେତ୍ର ମାନେ ତିନିଟା ବାହୁ ହେବ ଓକେ ଛଅ ନମ୍ବ କୋଶ୍ଚିନ୍ ଦେଖିବା ଦେଖ ଛଅ ନମ୍ବ କୋଶ୍ଚିନ୍ଟେ କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଇଛି କ ଖ ଗ୍ରିଭୁଜରେ ଦୁଇଟା ବାହୁ ସମାନ ଦେଇଛି ମାନେ କ ଖ ଆଉ କ ଗ ଏଇ ଦୁଇଟା ବାହୁ ସମାନ ଦେଇଛି କ ଖ ଗ ମାନେ ଖ ପରିମାଣ ହେଉଛି ପଚସ୍ତର ଡିଗ୍ରୀ ଏଇଟା ସେଭେଣ୍ଟି ଫାଇଭ୍ ଡିଗ୍ରୀ ଅଛି କ'ଣଟା ହେଲେ খ ক গণ টি পচাৰি বুজিলা ত যদি দেখ ই পঁচত্তৰী হ'ব এই কওঁ পঁচত্তৰী দুইটা বাহু মনে ৰখ গোটেই ত্ৰিভুজৰে যেতিয়ালৈ দুইটা বাহু সান হুই যদি ইয়ে চবেণ্টি ফাইভ হ'ব ইয়ে বি চবেণ্টি ফাইভ হ'ব বাকী চেভেণ্টি ফাইভ চি ফাইভ কেতিয়া হৈ যাব দেঢ়শ আৰু বাকী ৰত শয়হে হশিছ ৰ তাৰমানে ইয়ে তিৰিছ হ'ব ত' অপচন ডি হ'ব ৰাইট আনচৰ বুজি পাৰ ছ নহ'ব অপশন ডি বুজি পাৰ্চ কোচ্চনে বুজি পাৰ ন পিলা মানে तापर क्वेश्चन देखा स्थूलकोणी त्रिभुज देखिए स्थूलकोणी त्रिभुज क्या कहे तो देखा ऑप्शन सी हे राइट आंसर गोटे कोण स्थूल कोण अन्य दुईट सूक्ष्मकोण ये हिं राइट आंसर समकोण जीटो भी सैया गोटे त्रिभुज अति रेट केतोटी स्थूल कोण रहीपर गोटे स्थूल कोण सॉरी सूक्ष्म कोण सॉरी सॉरी सूक्ष्म कोण तो सूक्ष्म कोण त्रिभुज तीनटा हो पारे तो ऑप्शन सी हाव राइट आंसर बुझेगा आठ नंबर क्वेश्चन तीनटी रहीपर गोटे त्रिभुज र ଗୋଟିଏ ତ୍ରିଭୁଜ ଅତି ବେଶୀରେ କେତୋଟି ସମକୋଣ ରହିପାରିବ ସମକୋଣ ମନେ ରଖ ସମକୋଣ ଗୋଟିଏ ରହିପାରିବ କାରଣ ଯଦି ଦୁଇଟା ସମକୋଣ ରହିବ କେହି କ'ଣ ଛେଦ କରିବେନି ଓକେ ତ ରାଇଟ୍ ଆନ୍ସର ହେବ ଗୋଟିଏ ତ ଅପସନ୍ ଏ ନଅ ନମ୍ବର ଏ ଦଶ ନମ୍ବର କୋଶ୍ଚିନ୍ ଦେଖ କ ଖ୍ରୀଭୁଜରେ ଦୁଇଟା କ ସମାନ ଅଛି ଏ ଦୁଇଟା ବାହୁ କ ଖ ଆଉ କ ଗ ସମାନ ଅଛି ଗ କ'ଣ ଦେଇଛି ଚାଳିଶ ଡିଗ୍ରୀ ଇଏ ଦେଇଛି ଚାଳିଶ ଡିଗ୍ରୀ ଠିକ୍ ଅଛି ସିଏ ପଚାରିଛି ଖ କ'ଣ କେତେ ଏଇଟା କେତେ ହେବ ତାହେଲେ ମନେ ରଖ ଦୁଇଟା ବାହୁ ସମାନ ତାହେଲେ টিকে আ দেখি ন কোচ্চ কোচ্চন দেখি ক খলে ক খি ক গৰি ক গান ঠিক আছে সি কৈছে খ গ ক খ কণ দি চিশ ডিগ্ৰী হ'ল ত' ই ক' কেতিয়া যিশ ডিগ্ৰী সি পচা যায় গোটেই ক খ গ খাই চিছ ডিগ্ৰী হ'ব ত' অপচন এ হ'ব ৰাইট আনচৰ বুজিলা

ବୁଝିପାରୁଛ ତାପରେ କୋଶ୍ଚିନ୍ ଦେଖିବା ତିନି ନମ୍ବର କୋଶ୍ଚିନ୍ କ ଖ ତ୍ରିଭୁଜରେ କ୍ରିଭୁଜ କଲେ ବୁଝିପାରିବ ହେଲା କ କୁଝିଲା ଖ ଗ କ ଖରେ କ ଖ ସମାନ ହେଉଛି କ ଗ ଏଇଟା ଏଇ ଦୁଇଟା ସମାନ ହେଲେ ତାହେଲେ ଏଇ କ'ଣ କହନ୍ତି ସମ ଦିଭା ଓ ତ୍ରିଭୁଜ ଓକେ ତ ତାକୁ କ'ଣ କହିବା ସମ

পনের সি যেটা হচ্ছে এল কী এই যে দেখো এই চিত্র যে দেখিপাথ যেতে সব ব্রেলি লিপ আছে এটার জেড পর্যন্ত তুমি সব মনে রক্ষি দিও কোশ্চিন যা হলে আসব ওকে ব্রেল লিপটে কতোটি অক্ষরপ্রেম চারটি লেখা বিন্দু নিয়ে যাই তো ষোলো নম্বর অপশন বি হচ্ছে রাইট আনসর নক্ষর চারটি লেখা বিন্দু তোমার চিত্র দেখি না জাঁপার হল চিত্র তো করে হব না এটি তো এই চিত্র দেখুত ব্রেল লিপটি কাহপ্রে ব্যবহৃত হবো দুটে দেছি তাপরে গোটে দিয়েছি তাপরে এমনি চারটা দিয়েছি প্রথমে দেখ জিপার কন হয়েপর দিটে দিয়েছি তাপরে গোটে দিয়েছি নাই তাহলে কম হব সতর নম্বর অপশন ডি হচ্ছে রাইট দেখ আমি সি এইটা সিপুজ হুয়ে না নাই এইটা এপ ইউজ হে আউটি এই যে জিনিসটা এ এটা তা ক্যাট হচ্ছে অপশন ডি হচ্ছে

কোডি নম্বৰ ই গোটেই সি কৈছে ক খ গিত্ৰ কোণৰ পৰিমাণ অনুসাৰে ক খ গ্ৰিভুজ ক খ গ্ৰিভুজ কি প্ৰকাৰিভুজ নিহতে গোটেই কণ হ'ব সমকোণিত্ৰিভুজ হ'ব না নাই কাৰণ গোটেই আয়ত ক্ষেত্ৰ এই নাইণ্টি সমকোণী ত্ৰিভুজ অপশন এই হ'ব এইটো আনচৰ অ'কে তাৰপৰা কুৱেশ্যন দেখিবা দেখ কিন পাৰশ্বিত্ৰৰে ক খ গ খ আয়ত চিত্ৰ আয়ত চিত্ৰ মানে দগ্ধ গোটেই প্ৰস্তুত গোটেই অলগা অলগা ত বাহু অনুসাৰে সেই ক খ গ ক খ গ এইভুজ হ'ব নিহা এই বিসম ত্ৰিভুজ হ'ব অ'কে আৰু শুন এই হ'ব ৰাইট আনচৰ তাৰপিছত কোচ্চন বাইছ নম্বৰ কোচ্চি সমিভুজৰ প্ৰত্যেক কোণৰ পৰিণত কেতিয়াবা নিহেতি তুমি জানিছ সব সম ত্ৰিভুজ মানে প্ৰত্যেক কোণ বামান বা সান মানে প্ৰত্যেক কোণ সমান আজি শয়ে আশী বাহ কৰে তাত ষাঠি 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 তাৰমানে ষাঠি ডিগ্ৰী হ'ব ঔক ত্ৰেইছ নম্বৰ কোচ্চন দেখুৱা তাৰপৰা কোচ্চন গোটেই ত্ৰিভুজৰ অতি বেছিৰে কেতোটি স্থূল কোণ ৰ তূল কণ যদি দেখিবা তপচন এ গোটেই স্থূলকণ ৰপাৰিব গোটেই ত্ৰিভুজৰে কেতোটি স্থূলকণ ৰৈ পাৰে এইভাৱে ত্ৰিভুজ গোটেই ৰখা আও দুইটাই সূক্ষ্মক হৈ যাব নেক্সট কোচ্চন দেখ ব্ৰেলিপ্ৰে কেও অক্ষৰৰে গোটেই স্থূলকণ মিলে তবিশ নম্বৰ কোচ্চন ৰাইট আনচৰ অপচন এ আমাৰ এছ অক্ষৰৰে এছ অক্ষৰৰে গোটেই স্থূলকণ মিলিব কাৰণ ই এমি থকা এতিয়া থাকিব তো বুজি পাৰ নাই ই গোটেই স্থূলকণ হৈ পাৰিব

ତା'ପରେ ତିରିଭୁଜାକ ଆୟତ କ୍ଷେତ୍ରର କର୍ଣ୍ଣ ଦୁଇଟି ମଧ୍ୟରେ କର୍ ଆୟତ କ୍ଷେତ୍ର କର୍ଣ୍ଣ ଦୁଇଟି ମଧ୍ୟ ସମ୍ପର୍କ କ'ଣ ତ ସମ୍ପର୍କ ପରସ୍ପର ଯେତେ ଗୁଡ଼ିଏ ଆୟତ କ୍ଷେତ୍ର କରାହେବ ତା କର୍ଣ୍ଣ ଦୁଇଟି ଯାନ୍ତ ଏଇ ଦୁଇଟି ସମାନ ହୁଏ ପରସ୍ପର ସମାନ ହୁଏ ତା'ପରେ ବରଗକ୍ଷେତ୍ରରେ କର୍ଣ୍ଣ ଦୁଇଟି ମଧ୍ୟରେ ପରସ୍ପର କ'ଣ ଥାଏ ତ ଅଣତିରିଶ ନମ୍ବର ପରସ୍ପର ସମାନ ବି ହୋଇପାରିବ ଆଉ କ'ଣ କହିଲା ଗୋଟେ ବରଗକ୍ଷେତ୍ରର କର୍ଣ୍ଣ ପରସ୍ପର ଦୁଇଟି ବର୍ଣ୍ଣ ସିଏ ପରସ୍ପର ସମାନ ବି ହେବ କେଉଁ ପ୍ରକାରର କ୍ଷେତ୍ରରେ କର୍ଣ୍ଣଦେୟର ମାପ ସମାନ ମାତ୍ର ସେମାନେ ପରସ୍ପରକୁ ସମକୋଣରେ ସମଦୀଖଣ୍ଡ କରନ୍ତି ନାହିଁ ତ ଇଏ ଆୟତ କ୍ଷେତ୍ରରେ ହୁଏ କାରଣ ଇଏ ପରସ୍ପର ସମାନ ହେବ କିନ୍ତୁ ସମଦୀଖଣ୍ଡରେ ଯେଉଁ ଇଏ କରନ୍ତି ନାହିଁ କ'ଣ ପରସ୍ପର ସମକୋଣରେ ସମକୋଣ କରନ୍ତିନି ସମକୋଣ କରନ୍ତିନି କରନ୍ତି ନାହିଁ ଓକେ ର ମାନେ କେଉଁଠାରେ ହେବ ବରଗ କ୍ଷେତ୍ରରେ ସମ୍ଭବ ହୋଇପାରିବ ତାପରେ ଏକତିରିଶ ନମ୍ବର କୋଶ୍ଚିନ୍ କେଉଁ ପ୍ରକାର କ୍ଷେତ୍ରରେ କର୍ଣ୍ଣଦେବର ମାପ ସମାନ ଓ ସେମାନଙ୍କ ପରସ୍ପରକୁ ସମଧୀକ୍ଷଣ କରନ୍ତି ତ ଉପରୋକ୍ତ ସମସ୍ତେ ହେଇପାରିବ ମାପର କର୍ଣ୍ଣଦେବ ମାପ ସମାନ ସେମାନେ ପରସ୍ପରକୁ ସମରୀକ୍ଷଣ କରନ୍ତି କିନ୍ତୁ ସମ କ'ଣ କହିନି ଆୟତ କ୍ଷେତ୍ରରେ ଅମ୍ବ ସ୍ପରକ୍ଷେତ୍ର ସମ ଦ୍ୱୀଖଣ୍ଡ କରନ୍ତି ଠିକ୍ ଅଛି ସବୁଠି କିନ୍ତୁ ସମ କୋଣ ହୋଇନି ହେଲା ସେଇଟା ବୁଝିବାର ଅଛି ତ ତିନିଟା ଉପରୋକ୍ତ ସମସ୍ତ ହେଇପାରିବ ଓକେ ছিক্স নম্বৰ কোৱশ্চিন দেখ যে চতুৰ্ভুজৰ চাৰিটা যা বাহু মাপ সমান প্ৰত্যেক কোণৰ মাপ সমান প্ৰত্যেক সমান নাইণ্টি ডিগ্ৰী তাক কণ কোৱা যাব এইটাৰ হ'ল তুমি পিলা মানে কৰিব হ'ব এচ ডব্লু হোমৱৰ্কে এইটাৰ কমেণ্ট ক' হ'ব ৰট আনচৰ অ'কে অপচন এ বি চি ডি ভিতৰত ক'ত হ'ব বুজি পাৰ চতুৰ্ভুজ চাৰিটা যা বা সমান প্ৰত্যেক কোণ পৰিমাণ বি সেই ক' কয় বাহুমান প্ৰত্যেক কোণৰ মাপ বি সমান আৰু নাই ডিগ্ৰী ओके ताको त ओके तो क्लास कि लाग्ला निहति कमेन्ट जन भन्नु लाइक नि लक साङ्गसँग सेयर गरेर सब्सक्राइब गरि नै निहति सब्सक्राइब गरिद ओके तो त प्लेलिस्टको जाइकन त विभिन्न प्रकार म्याथ हो रिजनिंग हो, हो सब क्लास अच्छा तुमे नै प्लेलिस्ट देखिओ ओके त निहति कमेन्ट जाँ कले क्लास आउसटी भयो ओके धन्यवाद रकु धन्यवाद